নমস্কাৰ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। এই ফুলটো হৈছে ৰানানকুলাছক চিডৰ পৰা কৰিব পাৰি আৰু আলুৰ পৰাও কৰিব পাৰি। ফুলি শেষ হোৱাৰ পাছত ইয়াৰ আলুখিনি আপোনালোকে সযতনে ৰাখি থ'ব, শুকান বালিত ৰাখি থ'ব আৰু বাৰিষা পানী কমকৈ দিব। তেতিয়া অহা বছৰো আপোনালোকে আকৌ ইয়াৰ পৰা পুলি পাব পাৰিব। ইয়াৰ কালাৰ 7-8টামান আছে, খুব ধুনীয়া ডিপ কালাৰ হয় এই ফুলটো, সেইকাৰণে মোৰ খুব প্ৰিয়। এয়া মই বাহিৰৰ পৰা কি আনিছোঁ আপোনালোকে চাওকচোন। পেকিংটো ইমান ধুনীয়াকৈ কৰিছে কাৰ্টুনটোৰ, আৰু এনেকৈ যদি আপোনালোকে কোনোবাই পেকিং কৰি পঠিয়াবলৈ হয় এনেধৰণেই পেকিং কৰি দিব, তেতিয়া বক্সটো অকণো লৰচৰ নহয় আৰু ভিতৰৰ পুলিবোৰো খুব ধুনীয়া হৈ থাকে। এয়া মই থাই কালাডিয়াম আনিলোঁ। এয়া ডাঠ কাগজে এনেকৈ ৰেপ কৰি আকৌ টেপ মাৰি দিছে, সেইকাৰণে পুলিটো চাওকচোন ইমান ধুনীয়া হৈ আছে, লগে লগে চেল কৰিব পৰা অৱস্থাত আছে। অৱশ্যে ট্ৰেইনত আনিলে পুলিবোৰ বহুত অকণমান কষ্ট পাই আহে আৰু লগে লগে চেল কৰিব নোৱাৰি। সেয়েহে মই ফ্লাইটতে আনো, আৰু ফ্লাইটত আনিলে অনাৰ লগে লগেই চেল কৰিব পৰা অৱস্থাত থাকে। পুলিটো চাওক কিমান সতেজ হৈ আছে। ফ্লাইটত আনিলে অকণমান এক্সপেঞ্চিভ হয়, তথাপিতো মই আনো কাৰণ পুলিটো খুব ধুনীয়াকৈ পাহি, অকণো কষ্ট নোপোৱাকৈ। সেয়েহে মই প্ৰায় ফ্লাইটতে বস্তুবোৰ আনো মোৰ নাৰ্চাৰীৰ। ইয়াত 8টা বা 9টামান কালাৰ আছে, কিন্তু মই দিওঁতে 9টা কালাৰ দিছিলোঁ। এতিয়া কেইটা আছে চাব লাগিব আৰু আপোনালোককো মই যিখিনি পাৰোঁ দেখুৱাই যাওঁ। ইয়াৰ পাতটো অকণমান ডাঠ হয়, ভাল লাগে। যোৱা বছৰো মই আনিছিলোঁ, কিন্তু গোটেইখিনি চেল হৈ গ'ল, সেইকাৰণে আকৌ এইবছৰ আনিব লগা হৈছে। এইটো মোৰ খুব প্ৰিয়, এইটো মোৰ খুব ভাল লাগে, আৰু নিজে যদি প্ৰপাগেট কৰি চেল কৰিব পাৰোঁ তেতিয়া অকণমান কমতে দিব পাৰি। কিন্তু এতিয়া মই আনিছোঁ, আনি আকৌ আপোনাৰ ভাড়া পৰিছে, অনাৰ ভাড়া পৰিছে, আকৌ লগোৱা হাজিৰা পৰিব, সেইকাৰণে অকণমান দাম হয়। আৰু এই কাৰ্টুনবোৰ মই সদায় ৰাখি থওঁ, যেতিয়া মই আকৌ বাহিৰলৈ পঠিয়াওঁ তেতিয়া এইবোৰ মই ইউজ কৰোঁ, কাৰণ আকৌ এটা কিনিবলৈ হ'লে কেইবাটকাও দিবলগীয়া হয়। গতিকে আপোনালোকেও পেলাই নিদি এই কাৰ্টুনবোৰ ৰাখি থ'ব, বহুত কামত আহে। আৰু এইখিনি এতিয়া মই অলপমান পানী দিছোঁ, বিশেষ একো দিয়া নাই। আৰু এই টপিয়াৰীকেইটা মই আপোনালোকক দেখুৱাইছিলোঁ, মনত আছেনে? আৰু দেখুৱাম বুলিও কৈছিলোঁ। এতিয়া সম্পূৰ্ণ 2 মাহ হ'ল, 2 মাহৰ পাছত মই আপোনালোকক দেখুৱাইছোঁ। আৰু এয়া ৰাধা কৃষ্ণ ৰাখি থৈছোঁ। এই যে ইয়াত ধূপ লগাব পাৰি, আৰু ৰাতিপুৱা মই সদায় এডাল ধূপ লগাওঁ, গা ধুই আহি পূজা কৰোঁহি। আৰু এই মোৰ বেম্বো হাতটোতে ৰাখিছোঁ, আৰু ইয়াতে অলপমান দেৰি বহি থাকোঁ, চাওঁ, আৰু ফেয়াৰীকেইজনীকো চাওঁ, ইমান ধুনীয়াকৈ আমন জীমনকৈ বহি আছে, ভাল লাগে নহয়? আৰু এই ডাঙৰ শিলকেইটা দেখিছে নহয়, এইকেইটা মই পিকনিক খাবলৈ যাওঁতে অৰুণাচলৰ পৰা এবাৰ লৈ আহিছিলোঁ, আৰু এই টপিয়াৰীকেইটা তেনেকৈ দিম বুলি ভাবিয়েই লৈ আহিলোঁ। আৰু এইটো এটা মই বনচাই বনাম, কিন্তু ইয়াৰ এতিয়া আৰু বয়স হ'ব লাগিব বনচাই বনাবলৈ। আৰু এই ফেয়াৰীকেইজনী ইমান গ্ৰীণ এৰিয়াটোত বহি আছে, ইমান ধুনীয়া লাগিছে নহয়নে? মই নিজেই কৈছোঁ আৰু ধুনীয়া লাগিছে বুলি, আপোনালোকৰ কেনেকুৱা লাগিছে জনাব দেই। আৰু এই চিডামখিনি যেতিয়া ফুলিব তেতিয়া সৰিয়হৰ তলিত যেন দুজনী ফেয়াৰী বহি আছে তেনেকুৱা লাগিব আমাৰ পৃথিৱীলৈ আহি। আৰু এয়া এজন বুদ্ধা ইয়াতো মই থৈছোঁ। এইটো হৈছে অৰেনিয়াম বুলি কয়, এইটো চাকুলেণ্ট ভেৰাইটি হয়। এইটো এটা নতুন লুক দিম মই, আৰু ইয়াত ট্ৰিমিং কৰিব লাগিব। এতিয়া ট্ৰিম কৰিলেহে ইয়াৰ লুকটো আহিব। এইটো এখন ফ্ৰেঞ্চ টাইপত মই ৰুই দিছিলোঁ, দেখুৱাইছিলোঁ আপোনালোকক যেতিয়া ৰুইছিলোঁ। আৰু এইটো যেতিয়া হ'ব মই আপোনালোকক আকৌ দেখুৱাম। কেনেকুৱা লাগিলে মোৰ টপিয়াৰীকেইটা, এতিয়া সম্পূৰ্ণ 2 মাহ হোৱাৰ পাছত দেখুৱাইছোঁ। আৰু কেতিয়া দেখুৱাব পাৰোঁ এতিয়া গছৰ ওপৰতে নিৰ্ভৰ কৰে কেনেকৈ। বাৰিষা অৱশ্যে এতিয়া জেট প্লেনটো বাঢ়ে সোনকালে, সেইকাৰণে এইটো সময়ত অকণমান বাঢ়ে কাৰণে মই যিটো ভাবি আছোঁ মনতে বনাম বুলি, সেইটো হয়তো বনাব পাৰিম। ইয়াতো এজন মই বুদ্ধা এনেকৈ ৰাখিছোঁ। আৰু যিসকলে সদায় চাই থাকে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ নতুন নতুন নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আজিলৈ আহিছোঁ, নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।